হৰিৰ ওচৰত দুটা গৰু আছিল, যাৰ নামটো হীৰা আৰু মতি। হৰিয়ে দুয়োটা গৰুকেই বহুত মৰম কৰিছিল আৰু দুয়োটা গৰুৰ মাজত বহুত মিলা প্ৰীতি আছিল। দুয়োটা গৰুৱে একেলগে ঘাঁহ খাইছিল আৰু একেলগে চৰিবলৈ গৈছিল। হৰিয়ে দুয়োটা গৰুৰে খোৱা বোৱাৰ বহুত ধ্যান ৰাখিছিল আৰু সিহঁতক কেতিয়াও মাৰপিট কৰা নাছিল আৰু সেইবাবে দুয়োটা গৰুৱেও হৰিক বহুত ভাল পাইছিল। এদিন হৰিৰ পত্নীৰ ভায়েকে আহি দুয়োটা গৰুকে সিহঁতৰ গাঁৱলৈ লৈ যাবলৈ ধৰিলে আৰু সেইবাবে দুয়োটা গৰু বহুত আচৰিত হ'ল আৰু সিহঁতে একো ধৰিব পৰা নাছিল যে সিহঁত এতিয়া ক'লৈ গৈ আছে আৰু সিহঁতক কিয় লৈ গৈ আছে। ৰাস্তাত গৈ থাকোঁতে হীৰা আৰু মতিয়ে বহুত অশান্তি কৰিছিল। হীৰা যদি বাওঁফালে দৌৰিছিল তেতিয়াহ'লে মতি সোঁফালে, আৰু যেনে তেনে কৰি সি তাৰ ঘৰলৈ সিহঁতক লৈ গৈছিল। ঘৰ গৈ পাই হৰেণে সিহঁতক শুকান ঘাঁহ খাবলৈ দিলে আৰু সেইবোৰ দেখি সিহঁতৰ বহুত খং উঠিল আৰু সিহঁতে সেই ঘাঁহখিনি শুঙিও নাচালে। ৰাতি হোৱাত দুয়োটা গৰুৱে তাৰ পৰা গুচি অহাৰ সিদ্ধান্ত ল'লে আৰু সিহঁতে জোৰ দি ৰছী কেইডাল ছিঙি দিলে আৰু তাৰ পৰা পলাই গুচি আহিলে। ৰাতিপুৱা যেতিয়া হৰিয়ে তাৰ ঘৰৰ চোতালত দুয়োটা গৰুকে দেখিলে তেতিয়া সি সকলোবোৰ বুজিলে আৰু তাৰ পাছত সি গৰু দুটাক মৰম কৰিবলৈ ধৰিলে। কিন্তু হৰিৰ পত্নীয়ে গৰু দুটাক দেখি একেবাৰে ভাল পোৱা নাছিল আৰু তাই খঙত সিহঁতক শুকান ঘাঁহ খাবলৈ দিলে, কিন্তু তথাপিও গৰু দুটা সুখী আছিল। পিছদিনা ৰাতিপুৱা হৰেণে আকৌ গৰুকেইটা নিবলৈ হৰিৰ ঘৰলৈ আহিল আৰু এইবাৰ সি গৰু দুটাক গৰু গাড়ীত বান্ধি নিলে। সিহঁত ৰাস্তাত গৈ থাকোঁতে মতিয়ে ভাবিলে গাড়ীখন গাঁতত সোমোৱাই দিওঁ, কিন্তু হীৰায়ে সেইটো হ'বলৈ নিদিলে আৰু গাড়ীখন চম্ভালি হৰেণৰ ঘৰ পোৱাই দিলেগৈ। তাৰ পাছৰে পৰা হৰেণে দুয়োটা গৰুকেই বহুত কষ্ট দিবলৈ ধৰিলে। সি দিনৰে দিনটো দুয়োটা গৰুৰ হতুৱাই খেতিপথাৰত হাল বোৱাই আৰু যেতিয়াই তেতিয়াই সিহঁতক মাৰি থাকে, তথাপিও সিহঁতে একোৱেই কৰিব নোৱাৰে। হৰেণৰ ঘৰত হৰেণৰ এজনী জীয়েক আছিল। ছোৱালীজনীয়ে গৰু দুটাৰ দুৰ্দশা দেখি তাই একেবাৰেই সহ্য কৰিব পৰা নাছিল। ৰাতি হ'লে ছোৱালীজনীয়ে মনে মনে দুয়োটা গৰুকেই ৰুটি খুৱায় আৰু ছোৱালীজনীৰ মৰমবোৰ দেখি সিহঁতে সিহঁতৰ কষ্টবোৰ পাহৰি যায়। এদিন মতিয়ে ৰছীডাল ছিঙিবলৈ চেষ্টা কৰি আছিল আৰু তেতিয়াই তালৈ সেই ছোৱালীজনী আহিল আৰু দুয়োটা গৰুকে খুলি দিলে। তাৰ পাছত দুয়োটা গৰু তাৰ পৰা পলাবলৈ ধৰিলে। কিছু সময়ৰ পাছত হৰেণে যেতিয়া গম পালে গৰু দুটা তাত নাই বুলি, তেতিয়া সি সিহঁতৰ পাছে পাছে দৌৰিবলৈ ধৰিলে, কিন্তু সিহঁতক সি ধৰিব নোৱাৰিলে আৰু এতিয়া দুয়োটা গৰু মুকলি হৈ গ'ল। ৰাস্তাত সিহঁতে এটা ষাঁড় গৰুক লগ পালে আৰু ষাঁড় গৰুটোক দেখি সিহঁতে বহুত ভয় খালে আৰু সিহঁতে ভাবিছিল সিহঁত এতিয়া তাৰ পৰা পলাবও নোৱাৰে, গতিকে সিহঁতে এতিয়া সাহসেৰে কাম ল'ব লাগিব। তেতিয়াই ষাঁড় গৰুটোৱে আহি হীৰাক খুন্দা মাৰি দিলেহি আৰু তেতিয়াই মতিয়ে তাৰ শিঙেৰে পিছফালৰ পৰা গৈ ষাঁড় গৰুটোক খোজ মাৰি দিলেগৈ। ষাঁড় গৰুটোৱে বহুত ভয় খালে আৰু তেতিয়া সি ভাবিছিল সি বাৰু এটা গৰুক মাৰিব পাৰিব, কিন্তু তাততো দুটা গৰু আছিল। মতিয়ে ষাঁড় গৰুটোক কিছু দূৰ দৌৰালে, কিন্তু হীৰাই তাক আৰু বেছি দূৰ যাবলৈ নিদিলে। এতিয়া সিহঁত দুয়োটা বহুত সুখী আছিল আৰু কিছু দূৰ যোৱাৰ পাছতে সিহঁতে এখন মটৰৰ খেতিপথাৰ দেখিলে। সিহঁতৰতো ভোক লাগিয়ে আছিল আৰু সেই মটৰখিনি দেখি সিহঁতৰ ভোক আৰু বাঢ়ি গ'ল। তাৰ পাছত সিহঁতে মটৰ খাবলৈ সোমাই গ'ল, কিন্তু সিহঁতৰ এতিয়াও পেট ভৰাই নাছিল। তেতিয়াই খেতিপথাৰৰ ৰখীয়া কেইজনে সিহঁতক দেখিলে আৰু মানুহকেইজনে চাৰিওফালে সিহঁতক বেৰি ধৰিলে আৰু সিহঁতক ধৰি ল'লে আৰু তাৰ পাছত সিহঁতক এটা ৰুমত গৈ সোমোৱাই থ'লে গৈ। তেতিয়াই হীৰা আৰু মতিয়ে দেখিলে সেই ৰুমটোত আৰু কিছুমান জীৱ জন্তু আছিল, মহ, ঘোঁৰা, গাধ আৰু ছাগলী। সেই জীৱ জন্তুবোৰ বৰ দুৰ্বল যেন দেখাইছিল আৰু সিহঁত বহুত ক্ষীণমিন আছিল। সিহঁতে দেখিলে সেই ৰুমটোত জীৱ জন্তুবোৰৰ খোৱা বোৱাৰ একোৱে যোগাৰ নাছিল, আনকি পানী অকণমানো নাছিল। ৰাতি হোৱাতে হীৰাই মতিক ক'লে, মই যদি শিঙেৰে এই ৱালখন ভাঙি দিওঁ তেতিয়াহ'লে জীৱ জন্তুবোৰ ইয়াৰ পৰা ওলাই যাব পাৰিব। কথামতেই কাম, হীৰাই তাৰ শিঙেৰে ৱালখনত খুন্দা মাৰিবলৈ ধৰিলে আৰু ৱালখন অকণমান ভঙাৰ লগে লগেই তাৰ সাহস আৰু বাঢ়ি গ'ল আৰু তাৰ পাছত সি আৰু জোৰ জোৰকৈ ৱালখনত খুন্দা মাৰিবলৈ ধৰিলে। ৱালখন ভঙাৰ লগে লগে প্ৰথমে তাৰ পৰা ঘোঁৰাখিনি পলাল আৰু তাৰ পাছত মহখিনি আৰু তাৰ পাছত ছাগলীখিনি আৰু গাধখিনিকো হীৰাই তাৰ শিঙেৰে খুচি খুচি তাৰ পৰা পলুৱাই পঠিয়াই দিলে। তাৰ পাছত মতিয়ে হীৰাক তাৰ পৰা পলাবলৈ ক'লে, কিন্তু হীৰাই তাৰ পৰা পলাবলৈ মান্তি নহ'ল আৰু তেনেকৈয়ে ৰাতিপুৱা হৈ গ'ল। আৰু ৰাতিপুৱা যেতিয়া খেতিপথাৰৰ ৰখীয়া কেইজনে সেইবোৰ দেখিলে তেতিয়া তেওঁলোক বহুত আচৰিত হৈ গ'ল।
তাৰ পাছত সেই মানুহকেইজনে এজন বেপাৰী মাতি হীৰা আৰু মতিক বিক্ৰী কৰি দিলে। তাৰ পাছত সেই বেপাৰীজনে হীৰা আৰু মতিক তাৰ গাঁৱলৈ লৈ যাবলৈ ধৰিলে। হীৰা আৰু মতি ভোকে পিয়াহে মাৰ খাই খাই সেই বেপাৰীজনৰ গাঁৱলৈ গৈ আছিল। হীৰা আৰু মতিৰ গাত এতিয়া অকণমানো শক্তি নাছিল। হীৰা আৰু মতি ৰাস্তাটোত গৈ থাকোঁতে সিহঁতৰ ৰাস্তাটো চিনাকি যেন লাগিল, আৰু তেতিয়াই সিহঁতৰ গাত ক'ৰ পৰা শক্তি আহিল সিহঁতে নিজেই নাজানে। আৰু তাৰ পাছত সিহঁত দুয়োটা তাৰ পৰা পলাবলৈ ধৰিলে। আগে আগে দুয়োটা গৰু আৰু পাছে পাছে বেপাৰীজন। কিন্তু বেপাৰীজনে সিহঁতক ধৰাৰ আগতে সিহঁত দুয়োটা গৈ নিজৰ ঘৰ পালেগৈ। হৰিয়ে তাৰ ঘৰত দুয়োটা গৰুকে দেখি সি বহুত ফূৰ্তি পালে, আৰু তাৰ পাছত সি দুয়োটা গৰুকে সাবটি ধৰিলে। আৰু তেতিয়াই তালৈ সেই বেপাৰীজন আহিল আৰু সি দুয়োটা গৰুকে বিচাৰিবলৈ ধৰিলে। আৰু তেতিয়াই মতিৰ বহুত খং উঠিল আৰু সি বেপাৰীজনক দৌৰাবলৈ ধৰিলে। তাৰ পাছত হৰিৰ পত্নীয়ে তাইৰ ভুলটো বুজি পালে আৰু তাৰ পাছত তাই দুয়োটা গৰুকে সাবটি ধৰিলে আৰু তাৰ পাছৰে পৰা সিহঁতক বহুত মৰম কৰিলে।